poquito salir de aquí. আপোনাৰ নাম কি? মানসিং গোৱা। কি হ'ল আপোনাৰ ঘৰত? ঘৰত এই আজি যোৱা নিশাটোত গৰু এহাল চুৰ হৈ গ'ল। চুৰ হ'ল? চুৰক ধৰিছে নি? ধৰিলে। ক'ত ধৰিলে? ধৰিলে মানে সিহঁতি মোৰ ঘৰত গৈ ভাং চাং খাই আহিছে। আৰু হোৱা সময়ত গৈ এনেকুৱা কাম কৰিলে। আচ্ছা। আৰু ওচৰত তাহাঁতি গছত দলিবলৈ যায়, তামোল চামোল পাৰিবলৈ যায়, সেই তেনেকৈ অহা যোৱা সময়ত তাহাঁতি চাই ল'লে সুবিধা। আৰু নিশা সেইটো ঘটনাটো কৰিলে। কেইজনক ধৰা হৈছে? চাৰিটা। ঘৰ ক'ত? কি চুৰ হ'ল? গৰু। কেইটা? এটা। কেতিয়া? নিশাত। ক'ৰ পৰা নিলে? গোহালিৰ। গোহালিৰ পৰা নিলে? এতিয়া কাৰোবাক ধৰা হৈছে নেকি? ধৰিছে। কিমান কেইজনক ধৰিছে? আপোনাৰ গৰু তেওঁলোকে নিছে বুলি আপুনি সন্দেহ কৰিছে? বন্তি বৰা। ক'ত ঘৰ? জুতুলিবাৰী। কি হৈছিলে আপোনাৰ ঘৰত? গৰু চুৰ হৈছিলে দিনত 2:30 বজাত। তেওঁলোক আমাৰ ঘৰলৈ গৈছিলে তামোল বিচাৰি, তাৰপিছত ৰাতি গৰু এহাল চুৰ কৰি লৈ আহিলে। কিমান কেইটা গৰু? গৰু দুটা এহাল। কিমান দাম হ'ব আনুমানিক সেই গৰুকেইটা? এনেই 50,000 হ'ব ছাৰ। এতিয়া কেইজনক ধৰা হৈছে? এতিয়া 4 জনক ধৰা হৈছে। এই 4 জনৰ ওপৰত আপোনাৰ সন্দেহ হৈছেনে? সন্দেহ হৈছে, চিনি পাইছোঁ। চিনি পাইছোঁ আমি। ঠিক আছে। এই হেৰি, তোৰ নাম কি? মামণি। মামণি তাতে প্ৰীতি ভূঞা, সুমিত্ৰা বসুমতাৰী, এইটো কি নাম? সুমিত্ৰা বসুমতাৰী, এইটো কি নাম? মচিমতী বিৰি কেইবিলাক আৰু কি ঋতিকা